75 দিনিয়া ভূত গ্রহণ প্রক্রিয়ার অন্ত 4 জুনত ফলাফল 3 দিন পাছত উৰ পৰিব উৎকণ্ঠাৰ বিক্ষিপ্ত হিংসাৰ মাজৰে সমাপ্ত হল সপ্তম পৰ্যায়ৰ ভূত গ্রহণৰ 7খন ৰাজ্য আৰু 1খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57 সমষ্টিৰ ভোটাৰে নিৰ্ণয় কৰিলে 904 গৰাকী প্ৰাৰ্থীৰ ভাগ্য অন্তিম পৰ্যায়ত অনুষ্ঠিত হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমষ্টি বাৰাণসীৰ ভোট গ্রহণ ইভিএমত বন্দী হল কংগনা ৰাণাউত অনুৰাগ সিং ঠাকুৰ ৰবি কিষাণ ৰবি শংকৰ প্ৰসাদ বৈজয়ন্ত পাণ্ডা মিছা ভাৰতীৰ দৰে ৰথি মহাৰথীৰ ৰাজনৈতিক ভৱিষ্যত উত্তৰ প্ৰদেশৰ 13টা সমষ্টিত আছে কেইবাগৰাকী হেভিৱেট প্ৰাৰ্থী বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ গৃহ সমষ্টি গোৰখপুৰত বিজেপিৰ প্ৰাৰ্থী ৰবি কিষাণ ভোজপুৰী অভিনেতা ৰবি কিষাণক প্ৰত্যাহ্বান জনাইছে সমাজবাদী পাৰ্টিৰ প্ৰাৰ্থী কাজল নিশাদে বিহাৰৰ অন্তিম 8টা সমষ্টিৰ পাটনা চাহিবত প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ জ্যেষ্ঠ নেতা ৰবি শংকৰ প্ৰসাদে পাটলিপুত্ৰ সমষ্টিত দুবাৰৰ সাংসদ ৰামকৃপাল যাদৱক প্ৰত্যাহ্বান জনাইছে লালু প্ৰসাদ যাদৱৰ জ্যেষ্ঠা কন্যা মিছা ভাৰতীয়ে সাৰণ সমষ্টিত বিজেপি নেতা ৰাজীৱ প্ৰতাপ ৰুদীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে লালু প্ৰসাদৰ আন এগৰাকী কন্যা ৰোহিণী আচাৰ্যই অন্তিম পৰ্যায়ত 6খন আসনৰ বাবে ভোটগ্ৰহণ হোৱা উৰিষ্যাৰ কেন্দ্ৰাপাৰা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বৈজয়ন্ত পাণ্ডা হিমাচলৰ মাণ্ডি সমষ্টিৰ বিজেপি প্ৰাৰ্থী কংগনা ৰাণাউত হিমাচলৰে হামিৰপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী হৈছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰ অন্তিম পৰ্যায়ত পঞ্জাৱৰ 13খন আসনত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ জলন্ধৰ সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব পঞ্জাৱৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কংগ্ৰেছ নেতা চৰণজিৎ সিং সোণীৰ ই ভি এমত বন্দী হল শিৰোমণি আকালী দলৰ নেত্ৰী তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী হৰচিমৰাত কৌৰ বাদলৰ ভাগ্য ব্যাপক হিংসাত্মক ঘটনাৰ মাজেৰে অৱশিষ্ট পশ্চিমবংগৰ 9টা সমষ্টিত সম্পন্ন হল নিৰ্বাচন অন্তিম পৰ্যায়ত ডায়মণ্ড হাৰ্বাৰ সমষ্টিৰ ভোটাৰে নিৰ্ণয় কৰিলে তৃণমূল কংগ্ৰেছৰ সাধাৰণ সম্পাদক অভিষেক বেনাৰ্জীৰ ভাগ্য লোকসভাৰ সমান্তৰালকৈ উৰিষ্যাৰ 42টা আৰু হিমাচল প্ৰদেশৰ 6টা বিধান সমষ্টিতো সম্পন্ন হল ভোটগ্ৰহণ গুজৰাটৰ চুৰাটত বিনা প্ৰতিদ্বন্দ্বিতাৰে বিজেপিৰ মুকেশ দালাল নিৰ্বাচিত হোৱাৰ বিপৰীতে 4 জুনত নিৰ্ণয় হ'ব দেশৰ 542টা সমষ্টিৰ ফলাফল নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দিনীয়া ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ অন্ত 4 জুনত ফলাফল 3 দিন পাছত উৰ পৰিব উৎকণ্ঠাৰ বিক্ষিপ্ত হিংসাৰ মাজেৰে সমাপ্ত হল সপ্তম পৰ্যায়ৰ ভোটগ্ৰহণৰ 7খন ৰাজ্য আৰু 1খন কেন্দ্ৰীয় শাসিত অঞ্চলৰ 57 সমষ্টিৰ ভোটাৰে নিৰ্ণয় কৰিলে 904 গৰাকী প্ৰাৰ্থীৰ ভাগ্য অন্তিম পৰ্যায়ত অনুষ্ঠিত হল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সমষ্টি বাৰাণসীৰ ভোটগ্ৰহণ ই ভি এমত বন্দী হল কংগনা ৰাণাউত অনুৰাগ সিং ঠাকুৰ ৰবি কিষাণ ৰবি শংকৰ প্ৰসাদ বৈজয়ন্ত পাণ্ডা মিছা ভাৰতীৰ দৰে ৰথি মহাৰথীৰ ৰাজনৈতিক ভৱিষ্যত উত্তৰ প্ৰদেশৰ 13টা সমষ্টিত আছে কেইবাগৰাকী হেভিৱেট প্ৰাৰ্থী বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ গৃহ সমষ্টি গোৰখপুৰত বিজেপিৰ প্ৰাৰ্থী ৰবি কিষাণ ভোজপুৰী অভিনেতা ৰবি কিষাণক প্ৰত্যাহ্বান জনাইছে সমাজবাদী পাৰ্টিৰ প্ৰাৰ্থী কাজল নিশাদে বিহাৰৰ অন্তিম 8টা সমষ্টিৰ পাটনা চাহিবত প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপিৰ জ্যেষ্ঠ নেতা ৰবি শংকৰ প্ৰসাদে পাটলিপুত্ৰ সমষ্টিত দুবাৰৰ সাংসদ ৰামকৃপাল যাদৱক প্ৰত্যাহ্বান জনাইছে লালু প্ৰসাদ যাদৱৰ জ্যেষ্ঠা কন্যা মিছা ভাৰতীয়ে সাৰণ সমষ্টিত বিজেপি নেতা ৰাজীৱ প্ৰতাপ ৰুদীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা কৰিছে লালু প্ৰসাদৰ আন এগৰাকী কন্যা ৰোহিণী আচাৰ্যই অন্তিম পৰ্যায়ত 6খন আসনৰ বাবে ভোটগ্ৰহণ হোৱা উৰিষ্যাৰ কেন্দ্ৰাপাৰা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বৈজয়ন্ত পাণ্ডা হিমাচলৰ মাণ্ডি সমষ্টিৰ বিজেপি প্ৰাৰ্থী কংগনা ৰাণাউত হিমাচলৰে হামিৰপুৰ সমষ্টিৰ বিজেপি প্ৰাৰ্থী হৈছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ সিং ঠাকুৰ অন্তিম পৰ্যায়ত পঞ্জাৱৰ 13খন আসনত অনুষ্ঠিত হৈছে ভোটগ্ৰহণ জলন্ধৰ সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব পঞ্জাৱৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কংগ্ৰেছ নেতা চৰণজিৎ সিং সোণীৰ ই ভি এমত
বন্দী হল শিরোমণি আকালি দলের নেত্রী তথা প্রাক্তন কেন্দ্রীয় মন্ত্রী হরসিমরাত কৌর বাদলর ভাগ্য। ব্যাপক হিংসাত্মক ঘটনার মাজেরে অবশিষ্ট পশ্চিমবঙ্গের নটা সমষ্টিত সম্পন্ন হল নির্বাচন। অন্তিম পর্যায়ত ডায়মন্ড হার্বার সমষ্টির ভোটারে নির্ণয় করিলে তৃণমূল কংগ্রেসের সাধারণ সম্পাদক অভিষেক ব্যানার্জির ভাগ্য। লোকসভার সমান্তরালক উড়িষ্যার 42টা আর হিমাচল প্রদেশের 6টা বিধান সমষ্টিতো সম্পন্ন হল ভোটগ্রহণ। গুজরাটের সুরাটত বিনা প্রতিদ্বন্দ্বিতার বিজেপির মুকেশ দালাল নির্বাচিত হওয়ার বিপরীতে 4 জুনত নির্ণয় হব দেশের 542টা সমষ্টির ফলাফল। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, নর্থ ইস্ট।